গাইজ বর্তমান আমি যাবলৈ ওলাইছোঁ হিড়িম্বা বাথৌ মন্দিৰ, প্ৰায় আমাৰ ঘৰৰ পৰা 20 কিলোমিটাৰমান হয়। তাৰ লগতে আমি বৰ্তমান প্লেচত আছোঁ, এইটো কয় বুঢ়ীনগৰ পুখুৰী, প্ৰায় এটা সৰু সাগৰ সদৃশ পুখুৰী আৰু ইয়াতে প্ৰায় 90 বিঘাতকৈ ওপৰৰ মাটি আছে। তো এইটো বুঢ়ীনগৰ পুখুৰীটোৰ নামটো কি হ'ল আপোনালোকক ভালকৈ কৈছোঁ, আগতে ৰজা আৰিমত্তৰ দিনৰ এইটো পুখুৰী আছিল বহুত আগৰে, আৰু তেওঁৰ মাকৰ কাৰণে, বৃদ্ধ মাকৰ কাৰণে এইটো বনাইছিল। তো ইয়াতে ইয়াৰ পাৰত এখন নগৰো আছিল, মানে সেই নগৰখন ধুনীয়াকৈ বনাইছিল আৰু লগতে এই পুখুৰীটো খন্দাইছিল। তাৰ কাৰণে এতিয়া বুঢ়ী মাকৰ কাৰণে বনোৱাৰ কাৰণে বুঢ়ী আৰু নগৰখন যোনটো আছিল তাৰ কাৰণে বুঢ়ীনগৰ বুলি এই পুখুৰীটো কোৱা হয়। আগতেও আমি বিশ্বাস কৰিছিলোঁ এই পুখুৰীটোৰ পানী মানে খাব পাৰি, আৰু এতিয়াও আমি বিশ্বাস কৰোঁ খাম বুলি। তো বৰ্তমান খাই দেখাম, দেখিলোঁ মানে আগতে যেনেকুৱা পৰিৱেশ আছিল এতিয়া নহয়, মানে এতিয়া উহিলা আৰে এনেকুৱা কিয় কৰে। বৰ্তমান যাব লাগে হিড়িম্বা, আৰু বহুত দেৰি নকৰোঁ, হিড়িম্বা লগ পাম আপোনালোকক। বাথৌ মন্দিৰ যাবলৈ হ'লে কোনদিকে যাব লাগিব? চিধা কিমানমান যাব লাগিব? অ'কে অ'কে, এই চিধা গাই চাহি পাই কেনেকুৱা পৰিৱেশ। আৰু এইটো ইদিকে আছে গেটটো, হিড়িম্বাৰ মেইন গেটটো হৈছে এইটো, বন লেখা আছে হিড়িম্বা বাথৌ স্থান চালি, আৰু জাগা লেখা আছে হিড়িম্বাপুৰ চাৰিআলি, আৰু ইদিকে ওদালগুৰি ডিষ্ট্ৰিক্ট পৰে এইটো। বহুত ভাল লাগে, খাচকৰ মানে ট্ৰাইবেল যিবিলাক বড়ো তেওঁলোকৰ মানে মেইন আহি পায়ে, মানে এনেকুৱা ধুনীয়া টাইলছৰ পূৰা লগোৱা আছে যাব পৰা, আৰু মেইন ভিতৰত আছে সিফালে হিড়িম্বা। কি খবর, নামটো কি তোমার? হ্যাঁ কি লেখা? হ্যাঁ আহি ভাল লাগছি না, বল বল এনেই সুধিলো আৰু এদিকে এনেকুৱা ধৰণৰ। তো বহুত দিনৰ মানে মাতি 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 এওঁক লগ পাইছোঁ, বস্তু চাই আছোঁ নহয় ভাই, এটা বস্তু আপোনালোককো দেখাম, এইটো হৈছে দানপাত্ৰ। দানপাত্ৰটো চাইডত এইটো কি গছ নাজানো, বাট বা প্লাছ প্লাছ লেখা আছে, দেখো মই দেখি আছো, মানে কিবা কিবা মানে এনেকুৱাকৈ লিখিলে কিবা সফল হয় নেকি, মইও লিখি থৈ যাম কিন্তু আপোনালোকক কমেণ্ট কৰি জনাওক দেই, কোনোবাই যদি জানে। এন প্লাছ এছ, মোৰ লগতে বি প্লাছ এইচ আছে, বি প্লাছ এছ মইতো বাৰু ভাল পাওঁ, বাকীটো কোনটো হয় এছ এৰি যাওঁ। ইয়াতে আহি মানে হেণ্ডেল তুণ্ডাম শুকাই জোতা দুটা শুকাই ভিতৰত লাগি সেইটো ভিতৰত মেইন আহি পোৱা নাছিলোঁ, জাষ্ট আজি ফাৰ্ষ্ট টাইম, বহুত ভাল লাগিছে। আৰু ইফালে আহিফালে একদম সেউজীয়া পৰিৱেশ, আৰু এটা ভেকুলি দেখিছিলোঁ দেই বেলেগৰ ভিডিঅ'ত কেনেকুৱা হয় দেখা। মেইন মন্দিৰটো হৈছে এইটো, আৰু এইটো সুন্দৰ গান লাগি আছে, জাষ্ট কপিৰাইট নাহিলে হ'ল। মেইন মন্দিৰটো হৈছে এইটো, ভিতৰত কি ভিডিঅ' কৰিব পাৰি নে নোৱাৰি নাজানো, আৰু এপাক কেনেকৈ লগাব পাৰি, যি কি নহয় এপাকটো মাৰি লওঁ। ইয়া বেলেগ জেগাত আহাল, কলাক্ষেত্ৰত জানো ঘূৰি আছোঁ, একে মা কচম কৈছোঁ চা কথা, কলাক্ষেত্ৰত জানো ঘূৰি আহিছোঁ, এনেকুৱা ছিষ্টেম লগাইছোঁ। আৰু ঘূৰি আহি দিগে ওলাই, মানে এফালৰ পৰা এফাল ওলাই যাব পাৰি। তো গাইজ মানে সেৱা আশা আগাই ল'লোঁ, আৰু বাথৌ মন্দিৰটোৰ বিষয়ে অলপমান ককাৰ পৰা জানিব চেষ্টা কৰিম, ককাকে কি কয়। ককা মানে বাথৌ মন্দিৰটো মানে কেনেকুৱা কি অলপমান বুজাই কওক, মানে অলপমান অলপমান ক'লে হ'ব থুলমূলভাৱে, মই ইমান নাজানো মানে। এয়া চিনাকোনা হিড়িম্বা মন্দিৰ, এই মন্দিৰখন 1972 চনতে ইয়াত স্থাপন কৰা হয়।
1972 চনৰ পৰা আমি ইয়াত বাথু পূজা কৰি ইয়াৰ পৰা আমি আজিলৈকে ইয়াত বাথু পূজা কৰা হয়। আমাৰ বড়োসকলে এয়া পৰম ধৰ্ম বাথু এটা পঞ্চপুত্ৰ সমাহাৰ যিটো আমি মাটি পানী বায়ু তাপ আকাশ এই পঞ্চতত্ত্বক যিয়ে সৃষ্টি কৰিছিল এই সৃষ্টিকৰ্তা ঈশ্বৰজনকে আমি নিৰাকাৰভাৱে পূজা কৰোঁ, তেখেতকে আমি ব্ৰাই বাথু। তো বহুত কথা জানিব পাৰিলোঁ, যিখিনি কনফিউজ আছিল ককা ধন্যবাদ বাৰু। ধন্যবাদ। মানে এতিয়া দেখিলে বাথৌ মন্দিৰৰ পূৰা ৰহস্য আৰু বাকী নাজাৰা চাব ন, কি সুন্দৰ দেখাই আছোঁ, একদম ভেকুলি এটা আছে মই বহুত পাইছোঁ, কিন্তু সেইটো দেখাম দে কৰ। এইটো মন্দিৰটো আমি ইয়াৰে এপাক ঘুৰিছোঁ আৰু বৰ্তমান আহি আছোঁ আমি সেইটো পুখুৰী দেখিছে নাই, পুখুৰীটো এপাক মানে ঘূৰি লওঁ আৰু এই সেইটো আপোনাৰ মানে বাথৌ মন্দিৰটোৰ পৰা সম্পূৰ্ণ দেখা পায়। তো বল একপাক ঘূৰি লওঁ। গাইজ যদি ইয়াতে পিঁয়াজ লাগে পানী চানি খাওঁ খাওঁ লাগে ইয়াতে পানী খাব পাৰিব। আৰু লগতে সবতে ডাঙৰ কথা মানে সম্পূৰ্ণ বাথৌ মন্দিৰটো এইখিনি জেগাৰ পৰা সম্পূৰ্ণকৈ দেখা পায়। এইটো হৈছে পুখুৰী আৰু এইটো হৈছে বাথৌ মন্দিৰ। আৰু আৰু এটা বস্তু দেখিছোঁ, এইটো কিহৰ ষ্টাচু আই ডোন নো বাট কোন হয় নাজানো, বাট এজনী এজনী মাকে ল'ৰাজনক লৈ আছে, সেইজন হৈছে বড়ো বড়ো জাতিৰ মাজনী আৰু সেইজন বাচ্চা, কি বুজাইছে নাজানো, যদি কোনোবাই জানে প্লিজ কমেণ্ট কৰি দিবা গাইজ। তো আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিবা, আগৰ ব্লগটোত যেনেকুৱাকৈ মৰম যাচিছে এইবাৰো যাতে যাচে। তো ব্লগ আৰু ধামাকা ব্লগ আহি আছে জানুৱাৰীৰ পৰা। আমি বাথৌৰ এটা ছাইড আহিলোঁ আৰু দ্বিতীয় ছাইডটোত আহিছোঁ, মানে ৰাইট ছাইডটোত ভেকুলি এটা আছিল বিচাৰি পোৱা নাই, সেইটোৱে প্ৰব্লেম পাইছিল। এইটো বস্তু সোমাব পাই নে নোৱাৰিবা, এইটো কিবা এনেকুৱাকৈ কিবা দি আছে নাজানো, কিন্তু বাট সুধি লওঁ নেকি। এই বস্তুটো মানে গম পাই গ'লোঁ এওঁলোকৰ যোনটো আগৰ দিনৰ যোনটো আটা পিঠা, তেওঁলোকক মানে যেতিয়া মৰিছিল তেতিয়া তেওঁলোকক মানে আত্মাটো শান্তিৰ কাৰণে এনেকুৱা ধৰণৰ কিবা কৰিছিল আৰু, আমাৰো আছে চাগে। তো তেনেকুৱা মানে জন্ম জন্ম চলি যাবৰ কাৰণে এই বস্তুটো ইয়াতে ৰখা হৈছে, মানে সংস্থাপন কৰি এনেকুৱাকৈ মানে আগতেও দিছিল আৰু আগলৈও যাতে এনেকুৱা চলি যাব লাগিব তেওঁলোকৰ মানে বড়োজাতৰ। তো সিফালে আছে মাইনা, হাত ক'ৰ পৰা আহিছা, নাম খোলা, এটা ভেকুলি এটা আছিল ক'ত বিচাৰি পোৱা নাই, হাপো নাই, আৰু এটা ভেকুলিও দেখিছিলোঁ, কি বা হ'ল তোমালোকৰ এৰিৰ পৰা আহিছা, আমিতো এৰিৰ পৰা আহিলোৱে। মন্দিৰ ভেকুলিটো দেখা নাপালো, ইদিকে আছে নেকি চাই চোৱা, ইফালে এটা আছে, ইফালে আছে, ইফালে আছে, ইফালে অহা নাছিলো, ইফালে আছে জানো, যদি দেখা পাওঁ ভাল লাগব, নহ'লে বা বেয়া লাগব আৰু, ভিতৰত দি সম্পূৰ্ণ চালো কি নহওক ভেকুলিটো চাইয়ে যাম। দেখালোঁ এইটো মন্দিৰৰ যিমানখিনি পাৰোঁ সিমানখিনি তথ্য দিবলৈ জনালোঁ। তো যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আগলৈও যাতে যিমানখিনি মৰম দি আহি আছে না, আজি 20K হ'ল, 21K মান হ'ল আজি, তাৰপিছত আৰু অলপ আগুৱাই লৈ যাওঁ, 2020 টাৰ্গেট আছিল 20,000, 21,000 কৰি দিলে, আৰু আছে কেইদিনমান দিন,
তাতে 2-3 হাজাৰ বাঢ়ি গ'লে বাঢ়ি যাব, আৰু নহ'লে নেক্সট জানুৱাৰীৰ পৰা মানে ধামাকা ব্লক আহিব। তো বাই বাই গাইজ, তো বাই বাই হিমা মন্দিৰ, ফিৰ মিলেংগে। ওহ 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 বেবী।